ভিতৰত হ'ব মন্ত্ৰীসভাৰ ৰদ-বদল। মন্ত্ৰীসভাত স্থান পাব তিনিখন নতুন মুখী। কাৰ কাৰ কপাল ফুলিব, কোন মন্ত্ৰীয়ে পাব নতুন দায়িত্ব। লোকসভা নিৰ্বাচন শেষ, ছটা মাহৰ ভিতৰত ৰাজ্যত হ'ব উপ নিৰ্বাচন। কিন্তু তাৰ পূৰ্বে হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। 2026ৰ বাবে টীম গঠন কৰাৰ স্বাৰ্থত এটা মাহৰ ভিতৰত আৰম্ভ হ'ব মন্ত্ৰীসভাৰ ৰদ-বদল প্ৰক্ৰিয়া। পলমকৈ হ'লেও 15 আগষ্টৰ ভিতৰত সম্পন্ন হ'ব মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে বৃহস্পতিবাৰে স্পষ্টকৈ প্ৰকাশ কৰিছে এই কথা। মুখ্যমন্ত্ৰীৰ মতে মানুহ সলনি নহ'লেও সলনি হ'ব ডক্টৰ। খালী থকা পদত স্থান পাব নতুন বিধায়কে। হ'ব মন্ত্ৰীসভাৰ গোটেইখন ৰদ-বদল হ'ব। মই আগতে কৈ থৈছোঁ এমাহ লাগিব। এমাহৰ পিছত গোটেইখন এটা নতুন লুক এটা হ'ব। 26ৰ ইলেকশ্যনৰ টীমটো তৈয়াৰ কৰিব লাগিব। গতিকে মিনিষ্ট্ৰীখন সম্পূৰ্ণভাৱে মানুহৰ পৰিৱৰ্তন হওক নহওক, দপ্তৰ আদিৰ সম্পূৰ্ণ পৰিৱৰ্তন হ'ব, যাতে আমি 26ৰ ইলেকশ্যনটোত এটা নতুন উদ্যম লৈ যাব পাৰোঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ঘোষণা কৰাৰ পিছতে এতিয়া চৰ্চা আৰম্ভ হৈছে কোন বিধায়কে স্থান লাভ কৰিব মন্ত্ৰীসভাত। এবাৰ মন্ত্ৰীসভাত অন্তৰ্ভুক্তিৰ ক্ষেত্ৰত বহুতখিনি নিৰ্ভৰ কৰিব লোকসভা নিৰ্বাচনৰ ফলাফল। ফলাফল পৰ্যালোচনা কৰিহে মন্ত্ৰীসভাত স্থান দিয়া হ'ব নতুন মুখক। ইতিমধ্যে শিলচৰৰ সমষ্টিৰ পৰা পৰিমল শুক্লবৈদ্য জয়লাভ কৰাৰ বাবে খালী হৈ থকা মন্ত্ৰীসভাৰ পদটোত স্থান লাভ কৰিব বৰাকৰ এজন বিধায়কে। বৰাকৰ বিজেপি বিধায়কসকলৰ ভিতৰত মন্ত্ৰীসভাত স্থান লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা পাথাৰকান্দিৰ বিধায়ক কৃষ্ণেন্দু পালৰ। লোকসভা নিৰ্বাচনৰ ফলাফলত সমষ্টিটোৰ পৰা বিধায়কজনে 78,813 ভোটত অগ্ৰগতি প্ৰদান কৰিছিল কৃপানাথ মাল্লাক। একেদৰে মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা আছে দ্বিতীয়জন বিধায়ক, হৈছে উজনিৰ বিধায়ক সুশান্ত বৰগোহাঁই। যোৰহাট সমষ্টিত তপন গগৈ জয়লাভ কৰাব নোৱাৰিলেও 2026ৰ নিৰ্বাচনৰ বাবে উজনি অসমক গুৰুত্ব প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে। আহোম সম্প্ৰদায়ৰ ভোট বিজেপিৰ পক্ষত ৰখাৰ স্বাৰ্থত উজনি অসমৰ পৰা সুশান্ত বৰগোহাঁয়ে মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা অধিক। এই দুজনৰ লগতে মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। দুটা বছৰৰ সভাপতি পদৰ ম্যাদ সমাপ্ত হোৱাৰ পথত ৰঙিয়াৰ বিধায়কজনৰ, যাৰ বাবে সভাপতি আসন এৰিলে সসন্মানেৰে মন্ত্ৰীসভাত স্থান অন্তৰ্ভুক্ত কৰিব পাৰে ভৱেশ কলিতাই। ইয়াৰ মাজতে অগপৰ ফালৰ পৰাও বিচাৰিছে মন্ত্ৰিত্ব। এই বিষয়ে বিজেপি শীৰ্ষ নেতৃত্বক অৱগত কৰিছে দলটোৰ সভাপতি অতুল বৰাই। কিন্তু এই সকলো এতিয়া নিৰ্ভৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত। তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ পিছতে আৰম্ভ হ'ব ৰদ-বদলৰ প্ৰাৰম্ভিক কাম কাজ। কেমেৰাত সঞ্জয় বৰা আৰু অঞ্জন ডেকাৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।